অরুণাচলৰ পৰা অসমৰ মাজেদি চলিয়ে আছে কয়লাৰ সিন্ডিকেট। সিন্ডিকেটৰ কাণ্ডাৰী সঞ্জীৱ হাজৰিকা। সিন্ডিকেটত জড়িত আছে অরুণাচল চৰকাৰৰ মন্ত্ৰী কামলুং মোচাং। সঞ্জীৱ হাজৰিকাৰ হৈ টকা সংগ্ৰহ কৰে টিকাত নামৰ অরুণাচল আৰক্ষীৰ এজন কনিষ্টবলে। অরুণাচল প্ৰদেশৰ পৰা দিনে নিশে চলিয়ে আছে কয়লাৰ অবাধ সৰবৰাহ। অভিযোগ অনুসৰি এটা সিন্ডিকেট চক্ৰে অরুণাচলৰ পৰা অহা প্ৰতিখন কয়লাভৰ্তি ট্ৰাকৰ পৰা সংগ্ৰহ কৰে 13,500 টকাকৈ। নিৰ্ধাৰিত ধনৰাশি প্ৰদানৰ পাছত প্ৰতিখন ট্ৰাকক প্ৰদান কৰা হয় এই ধৰণৰ কিছু ৰচিদ। কিন্তু অরুণাচলৰ পৰা অসমৰ মাজেদি কয়লাৰ সিন্ডিকেট চলোৱা ব্যক্তিজন কোন জানেনে? এই ব্যক্তিজনলৈ মন কৰক, নাম সঞ্জীৱ হাজৰিকা। ৰহাৰ এইজন সঞ্জীৱ হাজৰিকাই নিয়ন্ত্ৰণ কৰে কয়লাৰ সমগ্ৰ সিন্ডিকেট। ইয়াৰ প্ৰমাণ হিচাপে পুনৰ মন কৰক এই ৰচিদখনলৈ। প্ৰতিখন ট্ৰাকৰ পৰা 13,500 টকাকৈ সংগ্ৰহৰ বিনিময়ত প্ৰদান কৰা ৰচিদখনত এইদৰে স্বাক্ষৰ কৰে সঞ্জীৱ হাজৰিকাই। আৰু সঞ্জীৱ হাজৰিকাৰ হৈ সিন্ডিকেটৰ সমগ্ৰ ধন সংগ্ৰহ কৰে টিকাত নামৰ অৰুণাচল আৰক্ষীৰ এজন কনিষ্টবলে। অভিযোগ অনুসৰি অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰে সুসম্পৰ্ক থকাৰ সুবাদতে সঞ্জীৱ হাজৰিকাই অৰুণাচলৰ পৰা অসমৰ মাজেদি কয়লাৰ এই বৃহৎ সিন্ডিকেট চলাই আহিছে। আৰু এই সমগ্ৰ প্ৰক্ৰিয়াত সঞ্জীৱ হাজৰিকাক সহায় কৰে অৰুণাচলৰ এগৰাকী কেবিনেট মন্ত্ৰী কামলুং মোচাই। উল্লেখ্য যে সম্প্ৰতি খাৰচাঙৰ পৰা চলা কয়লাৰ সৰবৰাহ আৰু সিন্ডিকেটৰ সৈতে এগৰাকী সঞ্জীৱ হাজৰিকাই জড়িত আছে বুলিও অভিযোগ উত্থাপন হৈ আহিছে। আনহাতে অসম চৰকাৰৰ এগৰাকী মন্ত্ৰীয়েও সঞ্জীৱ হাজৰিকাৰ আছে অতি ঘনিষ্ঠ সম্পৰ্ক, যাৰ বাবে দুয়োখন ৰাজ্যতে নিৰ্বিঘ্নে সঞ্জীৱ হাজৰিকাই চলাই গৈছে কয়লাৰ সিন্ডিকেট। নিউজ ডেস্ক ৰিপৰ্ট, আপডেট নাও।